হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ অন্য এটা ভ্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৱে? আশা কৰোঁ সকলোৱে খবৰ ভাল, নহয়নে? তো গৰম কেনেকুৱা পাইছে বাৰু কমেণ্ট এটা কৰি জনাবচোন। আমাৰ এইফালে মানে আজি হৈছে 35 ডিগ্ৰী চেলচিয়াছ, কালি 41 ডিগ্ৰী চেলচিয়াছ হৈছে দেই গোলাঘাটত। তাকে আৰু গৰমত মুখত কিবাকিবি লগালে একো টিকি নাথাকে। কাৰ কাৰ এনেকুৱা হয় বাৰু? এই জাষ্ট গা পা ধুই মুখত ক্ৰীম চিম লগাই আহিছোঁ, কিন্তু চাওকচোন গোটেই পানী পানী হৈ গ'ল। এয়া দেখিছেনে, ঘামি কৰাৰ অৱস্থা নাই। তো যিহি নহওক, এই যোৱা দুদিন মানে কালি আৰু তাৰ আগদিনাখন মোৰ গাটো ইমান বেছি বেয়া। কৈছিলোঁ নহয় যোৱাটো ভ্লগত যে মোৰ ডিংটো চেৰচেৰাই আছে, যাৰ কাৰণে ৰাতিৰ পৰা গাটো ইমান বেছি বেয়া লাগিছে, জ্বৰ জ্বৰ লাগিছে, গাটো একদম গৰম হৈ আহিছে, যাৰ কাৰণে পেৰাচটামল এটা খাই দিলোঁ। আৰু পেৰাচটামলটো খোৱাৰ পিছত ৰাতি যি ঘামিছোঁ, একদম মানে চুলি তিতি কৰি অৱস্থা নাই। সেয়েহে মোৰ চুৰ ধুই গা চা ধুই ৰেডি হৈ আহি গ'লোঁ। আৰু আপোনালোকে এটা কথা লক্ষ্য কৰিছেনে বাৰু, মই যেতিয়াই ভিডিঅ'টো আৰম্ভণি কৰোঁ, মানে যোনদিনাখনেই ভিডিঅ'টো আৰম্ভণি কৰোঁ, সেইদিনাখনেই মূৰ ধুই থাকোঁ নেকিজনে। মানে শুভ কামত আৰু মূৰ চুৰ ধুই আহিব লাগে, ধেমালি কৰিছোঁ। মোৰ মানে মূৰটো ধোৱা হয়ে, তাকে গা পা ধুই আজৰি হৈ আহিছোঁ। আজি দিনটোত কি কি কৰা হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। সেই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল। ফ্ৰিজতে এয়া আছে মাটি কঁঠাল, তাকো ফ্ৰিজত থৈ দিয়া আছে, ঠাণ্ডা ঠাণ্ডা হৈ আছে, খাই ভাল লাগিব, গৰম উঠি আছে, সেয়েহে বোলো অকণমান খাওঁ। তো বলক আপোনালোককো দেখাই থাকিম আৰু আপোনালোকেও খাই যদি আহি যাওক। যোনে যোনে মাটি কঁঠাল খাই ভাল পায় আহি যাওক খাবলৈ, মই বৰ এটা ভাল নাপাওঁ, তথাপিতো নোখোৱা নহয়, খাওঁ বাৰু। তো এইখিনি খাম। আনাৰসত প্ৰচুৰ পৰিমাণে পোৱা যায় ভিটামিন চি, ভিটামিন ই, ভিটামিন কে, ভিটামিন বি ছিক্স, লগতে পোৱা যায় জিংক, আইৰণ, পটাছিয়াম, ফসফৰাছ, কেলছিয়াম আৰু বহুতো তত্ত্ব পোৱা যায় যি আমাৰ চুলিৰ কাৰণে ভাল হয়, আমাৰ স্কিনৰ কাৰণে ভাল হয়। লগতে আপোনালোকে চাবচোন আনাৰসত পানীৰ পৰিমাণটো পোৱা যায় যিয়ে আমাৰ শৰীৰটো হাইড্ৰেট কৰি ৰখাত সহায় কৰে, লগতে ই আমাৰ ইমিউন ছিষ্টেমটো ভাল কৰে, আমাৰ হাৰ্ট ছিষ্টেমটো ভাল কৰি ৰখাত সহায় কৰে। সেয়েহে যিসকলে আনাৰস খাই বেয়া পায় তেওঁলোকেও আনাৰস খোৱা আৰম্ভ কৰিবচোন। ময়ো ইমান এটা ভাল নাপাওঁ, তথাপিতো গৰম দিনত ফল মূলসমূহ খাই থাকিব লাগে, যিহেতুকে গৰম দিনত আমি প্ৰচুৰ পৰিমাণে ঘামোঁ, আমাৰ শৰীৰটো ডিহাইড্ৰেট হৈ যায়। সেয়েহে আমি যদি ফল মূলবিলাক খাওঁ আমাৰ শৰীৰটো সুস্থ থকাত সহায় হয়। সেয়েহে গৰম দিনত অলপ হ'লেও ফল মূল খাব লাগে, লগতে প্ৰচুৰ পৰিমাণে পানী খাব লাগে। আজি বনাম খৰিচাৰ আচাৰ, তাৰ কাৰণে এয়া বাঁহ গাজ পিচিবলৈ লৈছোঁ। আৰু জানেনে, ভিতৰত ইমান বেছি গৰম, ভিতৰত যে সোমাব ইচ্ছা নাযায়, সেইকাৰণে একদম গছৰ তলত বহি আছোঁহি। ঠাণ্ডা বতৰত কাম কৰিও ভাল লাগে, এয়া বাঁহ গাজ পিচি লওঁ, ঠিক আছে? আৰু আপোনালোকৰ কোনে কোনে খৰিচা আচাৰ বনাইছে কমেণ্ট কৰি জনাবচোন। এতিয়া যিহেতুকে বাঁহ গাজৰ ছিজন, খৰিচা চবেই বনায় হয়নে? তো পিচি লওঁ দেই। এয়া দেখিছেনে, খৰিচাখিনি মোৰ পিচা হৈ গৈছে আৰু খৰিচা পিছতে মোৰ হাতো পিহ খাই গৈছে, দেখিছেনে? এই পিহনাৰ জোংকেইটাত মানে খচককৈ লাগি গ'ল, অকণমান দকৈ একদম ৰুকি নিলে, মানে ইমান বেছি বিষ হৈছে জানেনে। ভাত পানী খাই আজৰি, দেখিছেনে ইমান বেছি গৰম অৱস্থা বেয়া। এতিয়া এইখিনি আগৰ খৰিচা আছিলে, সেইখিনি বোলো ৰ'দত দি দিওঁ, শুকান খৰিচা বনাব পাৰিম। বাকীখিনি বটলত ভৰোৱাকৈ নাই, ভৰামগৈ আৰু। তো ৰ'দত দি দিওঁ এইখিনি, যি ৰ'দ দিছে এদিনতে শুকাই যাব চাগে দেই। এইখিনি পিচি লোৱা খৰিচাখিনি তাতে দিম, চাওক। এয়া থেকেৰা, আমাৰ খৰিচাখিনি টেঙা হ'বৰ কাৰণে থেকেৰা দিয়ে, কুজি থেকেৰা। আৰু এয়া জলকীয়া, ভোট জলকীয়া হ'লে বেছি ভাল, তো মায়ে ভৰাই দিছে। এয়া খৰিচাখিনি ভৰোৱা হৈ গ'ল, এতিয়া ওপৰত থেকেৰাকণ দি দিছোঁ। থেকেৰাটো দিলে মানে এক্সট্ৰা এটা টেঙা হয়, নিদিলেও কোনো কথা নাই, বহুতে নিদিয়ে বাৰু, এনেকৈয়ে ৰাখি দিয়ে, তেতিয়া খৰিচাৰ পৰা এনেও টেঙা ভাৱ এটা আহেই। আৰু এয়া জলকীয়াকেইটা দি দিছোঁ, ঠাৰিকেইটা লতৰাই দিছোঁ, ঠাৰিকেইটা লতৰাই দিলে মানে বেয়া নহয় জলকীয়াকেইটা। তো ইয়াতে পানী দিব লাগিব ন, মা? বহুত বেছি পানী দিয়া নাই, চাওক, অকণমান পানী দিছোঁ। এনেও খৰিচাটোৰ পৰা পানী ওলাবই, তো হাফৰ টাইটকৈ মাৰি দিম আৰু। এইয়া খৰিচা এতিয়া আমি এনেকৈ ৰাখি দিম।
A few moments later. Hey, Bhagavan, ki gorom porise apnaloke mukhor obosthato dekhi sake gom paise sakun. Extra koi mukh dhoa poyojon nai, ghamere mane mukh dhoa hoi goise. Apnaloke khole gorom kenoka comment kore janabosun. আচৰিত ভাবিছোঁ কৈছোঁ নহয় গৰম দিনত মানে মোৰ এইটো খুব প্ৰব্লেম আছে মুখখন বেছি ঘামে কাৰণ মুখখন ঘামাটো আটাইতকৈ বেয়া কথা কাৰণ যিসকলে মেকআপ কৰে আৰু তাৰ ওপৰত যদি ঘামি যোৱা হয় মেকআপৰতো মতো নাথাকে মুখত কাৰ কাৰ এনেকুৱা সমস্যা আছে কমেণ্ট কৰি জনাবচোন সেইটাই মুখত আইচ লগামগৈ বহুত বেছি গৰম উঠিছে ভাতটো খাই দিয়াৰ পিছৰ পৰা ইমান বেছি গৰম উঠিছে নহয় মুখখন মানে ঘামি জামি অৱস্থা নাইকিয়া হৈছোঁ সেয়েহে আইচ কিউব লগাবলৈ আনিছোঁ আৰু আইচ কিউব লগোৱাটো সঁচাকৈয়ে আমাৰ স্কিনৰ কাৰণে ভাল হয় মই আগতেও আপোনালোকক কৈছোঁ খালি আৰু সময় নাই মোৰ গোটেই লগাব নালাগে বাৰু মোৰ গৰম উঠিছে কাৰণে লগাইছোঁ আপোনালোকে ফেচ ৱাশ্ব কৰাৰ পিছত যদিহে এনেকৈ আইচ কিউব লগায় দুদিনৰ মূৰে মূৰে বা ডেইলিও লগাব পাৰে কোনো কথা নাই বাৰু তেতিয়া আমাৰ স্কিনখন টাইট হয় আৰু যেতিয়া আমাৰ স্কিনখন টাইট হ'ব তেতিয়া আমাৰ স্কিনখন ইয়ং হ'ব আৰু যেতিয়া মানে আমাৰ স্কিনখন চেগি হৈ যায় অৰ্থাৎ ওলমি যায় তেতিয়াই বয়সৰ যিবিলাক চাপ সেইবিলাক পৰে তো সেইটো নহ'বৰ কাৰণে 20 বছৰ হোৱাৰ ওপৰৰ পৰা আপোনালোকে এনেকৈ আইচ কিউব লগাব পাৰে আইচ কিউবটো লগাই দিয়াৰ পিছত মুখখন ইমান বেছি ঠাণ্ডা লাগিছে নহয় মই কি ক'ম আৰু আপোনালোকক ৰিফ্ৰেছ লাগি গৈছে আপোনালোকে নিশ্চয়কৈ দেখা পাইছে হয়নে কেমেৰাত তো আপোনালোকেও গৰম দিনত এনেকৈ আইচ কিউব ব্যৱহাৰ কৰি চাব পাৰে দি নেক্সট ডে হেল্ল' এভৰিওৱান কি কৰি আছে আপোনালোকে আজি হৈছে দ্বিতীয়টো দিন কালি ইমান বেছি গৰম সেয়েহে মই ভিডিঅ'টো সামৰণি মাৰিবই নোৱাৰিলোঁ এতিয়া ভাত পানী খাই আজৰি হৈ আহিলোঁ আৰু সময়ো হৈ গ'ল আঢ়ৈটা এতিয়া ভাবিছোঁ অকণমান দহি বাটোঁ আপোনালোকক দেখাইছিলোঁ এইযোৰ নতুনকৈ লৈছিলোঁ যে কাপোৰযোৰ তাৰে এটা ছাইডত দহি বাতিলোঁ আনটো ছাইডত বতা নাই তাৰ কাৰণে এইবিলাক দেখিছেনে সূতা জিলেলে সূতা এইবিলাক লৈ আহিছোঁ আৰু ঠাণ্ডা জেগালৈ আহি লৈছোঁ মানে তো দহি বাটো বোলো আপোনালোককো দেখাই থাকিম চাই থাকিব ভিডিঅ'টো ঠিক আছে চ' গাইজ ফাইনেলি চাওক দুইফালে দহি গঠা মোৰ হৈ গ'ল আচলতে কি জানেনে মোৰ ওচৰত যদি আধৰা কাম এটা পৰি থাকে মই সেই কামটো কেতিয়া কমপ্লিট কৰোঁ কেতিয়া কমপ্লিট কৰোঁ লাগি থাকে সেয়েহে হাতত সময় থকাৰ কাৰণে বোলো দহিখিনিকে বাতি পেলাওঁ আৰু চাদৰখন যিহেতুকে ব্লেক কালাৰত হয় সেয়েহে বগা কালাৰত দহি বাতিলোঁ আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন আৰু মোৰ মতে মই যিটো কাম জানো সেই কামটো আনক এনেই পইচাটো খৰচ কৰি কৰিবলৈ দিয়াতকৈ যদি হাতত অকণমান সময় থাকে তেতিয়া আপোনালোকে নিজেও কৰিব পাৰে সেয়েহে নিজে জানো কাৰণে মই দহি গাঁঠিব নিজে কৰি পেলালোঁ তো কেনেকুৱা লাগিছে জনাবচোন যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব আৰু এটা খিনি কথা কওঁ যিসকলবোৰে মোৰ চেনেলত নতুন কৰি আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি মেক চিয়'ৰ কৰিব আপোনালোকৰ হাতত থকা বেল আইকনটো টিপি দিব আৰু যেতিয়া মই ভিডিঅ' পোষ্ট কৰোঁ আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যন যায় তেতিয়া আপোনালোকে ভিডিঅ'টো চাবচোন দেই